প্ৰিয় শিক্ষাৰ্থীসকল, মই দৰ্শন বিষয়ৰ সহকাৰী অধ্যাপক ভাস্কৰ ভট্টাচাৰ্যই দৰ্শন বিষয়ৰ স্নাতক পাঠ্যক্ৰমৰ কিছু আভাস দিবলৈ আগবাঢ়িছোঁ। দৰ্শন বিষয়ৰ স্নাতক পাঠ্যক্ৰমত আপোনালোকে সৰ্বমুঠ 14খন পাঠ্য বিষয় অধ্যয়ন কৰিব লাগিব। ঐচ্ছিক বিষয়ত আপোনালোকে 96 ক্ৰেডিট অধ্যয়ন কৰিব লাগিব আৰু মেজৰ অথবা অনাৰ্চ বিষয়ত আপোনালোকে 120 বা 120 ক্ৰেডিট অধ্যয়ন কৰিব লাগিব। প্ৰিয় শিক্ষাৰ্থীসকল, ছেমিষ্টাৰ 1 আৰু ছেমিষ্টাৰ 2 আপোনালোকে 100খনকৈ পাঠ্য বিষয় অধ্যয়ন কৰিব লাগিব। ছেমিষ্টাৰ 1ত থকা পাঠ্য বিষয়টো হ'ল তৰ্ক বিজ্ঞান 1 আৰু ছেমিষ্টাৰ 2ত থকা পাঠ্য বিষয়টো হ'ল তৰ্ক বিজ্ঞান 2। ছেমিষ্টাৰ 3 আৰু ছেমিষ্টাৰ 4ত আপোনালোকে ক্ৰমান্বয়ে 2খনকৈ পাঠ্য বিষয় অধ্যয়ন কৰিব লাগিব। ছেমিষ্টাৰ 3ত থকা পাঠ্য বিষয়কেইটা হ'ল ভাৰতীয় দৰ্শন 1 আৰু নীতিবিজ্ঞান। ছেমিষ্টাৰ 4ত থকা পাঠ্য বিষয়কেইটা হ'ল ভাৰতীয় দৰ্শন 2 আৰু ধৰ্ম দৰ্শন। প্ৰিয় শিক্ষাৰ্থীসকল, 5th আৰু 6th ছেমিষ্টাৰত আপোনালোকে ক্ৰমান্বয়ে 4খনকৈ পাঠ্য বিষয় অধ্যয়ন কৰিব লাগিব। 5th ছেমিষ্টাৰত থকা পাঠ্য বিষয়কেইটা হ'ল পৰাবিদ্যা, জ্ঞান বিজ্ঞান, গ্ৰীক আৰু মধ্যযুগীয় দৰ্শন, আধুনিক পাশ্চাত্য দৰ্শন। প্ৰিয় শিক্ষাৰ্থীসকল, 6th ছেমিষ্টাৰত থকা পাঠ্য বিষয়কেইটা হ'ল সমসাময়িক পাশ্চাত্য দৰ্শন, সমসাময়িক ভাৰতীয় দৰ্শন, সমাজ আৰু ৰাজনৈতিক দৰ্শন আৰু প্ৰায়োগিক দৰ্শন। প্ৰিয় শিক্ষাৰ্থীসকল, স্বশিক্ষণ সামগ্ৰী সম্পৰ্কত মই আপোনালোকক জনাব খুজিছোঁ যে প্ৰতিটো অধ্যায়ত থকা সৰ্বমুঠ 15টা অধ্যায় আপোনালোকে ভালকৈ অধ্যয়ন কৰিব লাগিব। প্ৰতিখন পাঠ্য বিষয় 2টা ভাগত ভাগ কৰা হৈছে। স্বশিক্ষণ সামগ্ৰীসমূহ অসমীয়া আৰু ইংৰাজী, এই 2টা ভাষাত লিপিবদ্ধ কৰা হৈছে। আপোনাৰ প্ৰয়োজন আৰু দক্ষতা অনুযায়ী এই 2টা মাধ্যমৰ যিকোনো এটা আপুনি পচন্দ কৰিব পাৰিব। আশা কৰোঁ প্ৰিয় শিক্ষাৰ্থীসকল, আপোনালোকে প্ৰতিটো পাঠ্যক্ৰম কেৱল পৰীক্ষাৰ কাৰণে অধ্যয়ন নকৰি নিজৰ বিষয়টোৰ প্ৰতি থকা ৰাপ আৰু ভাল পোৱাৰ বাবেও কৰিব। শেষত প্ৰিয় শিক্ষাৰ্থীসকল, বিশ্ববিদ্যালয়ৰ সবিশেষ তথ্য লাভ কৰিবৰ বাবে আপুনি www.kkhsou.ac.in-ত যোগাযোগ কৰক। শেষত প্ৰতিজন শিক্ষাৰ্থীৰ সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰিলোঁ। ধন্যবাদ।